চৰাইদেউ জিলাৰ বৰহাটৰ তিতলাগৰ পাঁচালিত সদৌ অসম আদিবাসী ছাত্ৰ সন্থা চমুকৈ আছাই চৰাইদেউ জিলাৰ সমিতিৰ উদ্যোগত তথা বৰহাট আঞ্চলিক সমিতিৰ লগতে বিভিন্ন দল সংগঠনৰ সহযোগত পুৱা ন বজাৰ পৰা সোণাৰী নামৰূপ সংযোগী ঐতিহাসিক ধুদৰ আলিটো দুইঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰি সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। অবরোধৰ ফলত ব্যাহত হৈ পৰে যাতায়াত। আদিবাসীসকলক জনজাতিকৰণ, চাহ শ্রমিকৰ মজুৰি 350 টকালৈ বৃদ্ধি কৰা, ভূমিপত্তা প্ৰদান কৰা, শিক্ষা স্বাস্থ্য আৰু মূল্য বৃদ্ধি ৰোধ কৰাৰ প্ৰতিবাদত দুইঘণ্টীয়া পথ অৱৰোধ ৰূপায়ণ কৰি সাব্যস্ত কৰিলে এই প্ৰতিবাদ। জিলা সমিতি আৰু বৰহাট আঞ্চলিক সমিতিৰ সহযোগত তথা বিভিন্ন দল সংগঠনৰ সহযোগত আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰক আমি তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে অতি শীঘ্ৰেই চাহ জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া দাবী আমাৰ জনজাতিকৰণ, চাহ শ্ৰমিকৰ মজুৰি 350 টকালৈ বৃদ্ধি কৰা, মাটিৰ পট্টা প্ৰদান কৰা এই দাবীসমূহ আমি দীৰ্ঘদিন ধৰি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক আমি বিভিন্ন আবেদন প্ৰতিবাদ বিভিন্ন ধৰণৰ কাৰ্যসূচী যোগেদি আমি জনাই আছোঁ তেখেতলোকক। কিন্তু তেখেতলোকে চূড়ান্তভাৱে আমাৰ জনগোষ্ঠীটোক তেখেতলোকে জনজাতিকৰণ প্ৰদান কৰাৰ 90 টকা কাম সম্পূৰ্ণ হৈ যোৱা বুলি কোৱাৰ পিছতো আজি কোমতে আমাক জনজাতিকৰণ প্ৰদান কৰা নাই। 350 টকা মজুৰি তেখেতলোকে ছমাহৰ ভিতৰতে আমাক দিয়াৰ কথা কৈছিলে চৰকাৰ গঠন কৰাৰ, কিন্তু আজি কোমতে তেখেতলোকে 350 টকা মজুৰি বৃদ্ধি কৰা নাই। মাটিৰ পট্টা প্ৰদান কৰাৰ কথা কৈছিলে তেখেতলোকে, কিন্তু তিল মাত্ৰ সেই কামবিলাক তেখেতলোকে কৰা নাই। সেইবাবে আমি আজি আমি আদিবাসী ছাত্ৰ সন্থা চৰাইদেউ জিলা সমিতিৰ লগতে বৰহাট আঞ্চলিক সমিতিয়ে আমি আজি দুঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচীৰ যোগেদি এখন স্মাৰক পত্ৰ উপায়ুক্তৰ যোগেদি আমি অসমৰ মুখ্যমন্ত্ৰী মহোদয়লৈ এখন পঠিয়াইছো আৰু অতি শীঘ্ৰে আমাৰ জনজাতিকৰণ প্ৰদান কৰিবলৈ আমি হুংকাৰ প্ৰদান কৰিছো। সদৌ আদিবাসী চাহ জনজাতি জাগৰণ সন্থা আজি আদিবাসী ছাত্ৰ সন্থাৰ সহযোগত একত্ৰিতভাৱে চৰাইদেউ জিলাৰ বৰহাটত জি আই জি পথ দুইঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী পালন কৰিছোঁ। ইয়াৰ পৰাই আমি অসমৰ শাসকীয় বিজেপি চৰকাৰ আৰু নেতৃত্বাধীন সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন যি চৰকাৰ, উক্ত চৰকাৰক আদিবাসী চাহ জনগোষ্ঠীসকলক স্বায়ত্ত শাসন প্ৰদানৰ লগতে চাহ বাগিচাৰ চাহ শ্ৰমিকৰ হাজিৰা বৃদ্ধি যি 17 টকা তেখেতসকলে বৃদ্ধি কৰিছে, সেই 17 টকাৰ নমুনা ভংগ কৰি নতুনকৈ তেখেতসকলে পুনৰবাৰ 351 টকা হাজিৰা বৃদ্ধি কৰিবলৈ আমি সদম্বে সকলো আদিবাসীয়ে আজিৰ তাৰিখত আমি দাবী জনাবলৈ স্পষ্টভাৱে কওঁ। আৰু এই দাবী জনাই আমি ক'ব বিচাৰিছোঁ, শাসকীয় চৰকাৰে যদি এই মুহূৰ্তত আমাক এই আদিবাসী জনগোষ্ঠীটো সুৰক্ষিত কৰাত ব্যৰ্থ হ'ব, তেনে তেখেতসকলে আগন্তুক বিধানসভাৰ যি নিৰ্বাচন 2021ৰ উক্ত নিৰ্বাচনত তেখেতসকল সাজু হৈ থাকক আৰু ইয়াৰ পৰাই আমি তেখেতসকলক প্ৰত্যাহ্বান জনাবলৈ প্ৰস্তুত। ধন্যবাদ। বৰহাটৰ পৰা ৰুস্তম গগৈ, ৰিপৰ্ট অসম টুডে।